Hi guys, welcome my Giruki channel. আজি মই পুনৰ টকলাংছত ফুৰিব আহিলোঁ। মই ঘৰত এনে বহি থাকাৰ কাৰণে বৰিং লাগিছে বহুত, সেইকাৰণে ফুৰিব আহিছোঁ। ইয়াতে অলপ এনজয় কৰিম যাম বুলি, আৰু ভিডিঅ'টো চাই থাকক। মোৰ লগত আপোনালোকে এনজয় কৰক আৰু মই এনজয় কৰিম, সেইকাৰণে ভিডিঅ'টো চাই থাকক। মই গোটেই ভিডিঅ'ত গোটেইখিনি টকলাংছত কেনেকুৱা আছে গোটেইখিনি মই দেখাব ল'ম। ৱাটাৰফল যি পাহাৰৰ পৰা যি পানী গিৰাই আছে গোটেইখিনি দেখাব ল'ম। তো সেইকাৰণে চাই থাকক। ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাৰিব। তো চাই থাকক, সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। হাই গাইজ, ফিলহাল আমি যাব ওলালোঁ আৰু এই তিনিটা বাইক আৰু স্কুটি এইটোতে আমি যাম, আৰু মোৰ ফ্ৰেণ্ড শেখৰ মিলাইছে। শেখৰ খাই আমি আৰু ষ্টাৰ্ট কৰিম যোৱাটো, আৰু আপুনি একেলগে চাই থাকক। ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো চাই থাকক। ৱেলকাম টু টকলাংছো, আৰু এই ছোৱালীবোৰ আহিছে দেখিছে। আমি অলপ চাই যাওঁ আৰু ছোৱালীকেইটা, আৰু দেখিছে গাইজ এতিয়া টকলাংছো ৱাটাৰফল যোৱা ৰাস্তা হয়। আৰু দেখিছে গাইজ ৰাস্তাটো কিমান ধুনীয়াকৈ বনাই আছে, নতুনকৈ বনাই আছে। আৰু ইয়াত লেবাৰকেইটা যি কাম কৰি আছে আপুনি দেখিছে। আৰু এইটো এক মাহৰ পুৰা খতম হৈ যাব এইটো টকলাংছো ৱাটাৰফল যোৱালৈকে। তো চাই থাকক সেইকাৰণে। গাইজ আপোনালোকে দেখি আছে টকলাংছো ৱাটাৰফল যোৱা ৰাস্তাত যি ইয়াত কাৰেণ্টখিনি বনাই আছে আৰু নতুন কাৰেণ্ট বহাই আছে আপুনি দেখিছে। আৰু ৰাস্তাটো দেখিছে, ৱাটাৰফল যোৱাৰ ৰাস্তাটো কিমান ধুনীয়া। টকলাংছো ৱাটাৰফল যোৱা ৰাস্তাটো চাই থাকক, আৰু আপুনি আহক আৰু আপোনালোকে এনজয় কৰক, আৰু মই আজি এনজয় কৰিম, আৰু আপুনি চাই থাকক একেলগে ভিডিঅ'। হাই গাইজ, দেখিছে মোৰ বেক চাইডত দেখিছে এইটোৱে ৱাটাৰফল, এইটো টকলাংছো এইটোৱে ৱাটাৰফল হয়। আপোনালোকে আহক আৰু এনজয় কৰি যাওক। দেখিছে বেক চাইড যি পাহাৰৰ ওপৰৰ পৰা যি পানী গিৰি আছে দেখিছে, এইটো ইয়াৰ পৰাই গিৰি আছে, আৰু ইয়াৰ পৰাই গোটেই আমাৰ এইফালে বালিপথাৰ অঞ্চলত গোটেই ইয়াৰ পৰাই পানী যায়। আৰু তাৰপিছত গাইজ, আৰু মোৰ ফ্ৰেণ্ডে গা ধুবলৈ গৈছে নে কি কৰিব গৈছে নাজানো, সেই গা ধুবলৈ খুব মন গৈ, কাৰণ সেই গা ধুবলৈ সি গৈ আছে। চাই দিয়ক সেইফালে ভিডিঅ'। আৰু ৰাস্তাটো কেনেকুৱা দেখিছে আপোনালোকে চাইছে, পাথৰ গোটেই পাথৰে আছে গোটেই, আৰু এনেকুৱা যাবলগীয়া আছে। আৰু আমি ৱাটাৰফল যিটো পাহাৰ ওপৰৰ পৰা যোনটো জেগাত পানী গৈছে সেইটো ৰাস্তাতে আমি গৈ আছোঁ। হাই গাইজ, আমি গৈ আছোঁ ওপৰতে, আৰু মোৰ ফ্ৰেণ্ডছ জেগা আগতে গ'ল আৰু আমিও গৈ আছোঁ। আৰু যাবলৈ বহুত দিগদাৰ, ইয়াত জেগাটো ডেঞ্জাৰ, আৰু যাবলৈ বহুত অসুবিধা। সেয়া মই গৈ আছোঁ, মানে তলত হাতটো ধৰি আহিবলগীয়া হৈছে, আৰু গৈ আছোঁ এনেকুৱা। আৰু চাই থাকক সেইকাৰণে ভিডিঅ'টো, আৰু মই গৈ আছোঁ আৰু দেখাই আছোঁ মই ওপৰত গৈ আছোঁ, য'ত পানী য'ৰ পৰা গিৰি আছে তাতে মই গৈ আছোঁ। ফিলহাল মই ওপৰতে আহি পালোঁ, আৰু এইটো পানী দেখিছোঁ, এইটো ওলাইছে ইয়াৰ পৰা সেই তলত পানীটো গৈ আছে, ধাৰণা যোনটো পানী তাতে ইয়াৰ পৰাই পানীটো গৈ আছে। আৰু মোৰ ফ্ৰেণ্ডকেইটাক দেখিছে মোবাইলৰ ফটো তোলাত ব্যস্ত হৈ আছে, আৰু আপোনাক দেখাই আছোঁ এইটো। আৰু এইটো পাইপটো দেখিছে, আগতে মই এইটো ভিডিঅ'ত কৈছিলোঁ, এইটো পাইপটো ইয়াৰ পৰাই যিখিনি তলত পাহাৰত যি তলত যি বস্তি আছে মানুহ ইয়াৰ পৰাই পানী খাই আছে। এইটো পাইপ দেখিছে গাইজ, এইটো পাইপৰ পৰাই পানী খায় তেওঁলোকে, আৰু ইয়াৰ পৰাই তেওঁলোকে নিজৰ জীৱিকা গোটেই পানী ইয়াৰ পৰা এইটো গাইজ দেখিছে, ইয়াৰ পৰা পানীটো তলত গৈ আছে। আৰু এইফালে এইটো ধাৰণাটো এনেকুৱা পৰিছে দেখিছে গাইজ, এনেকুৱা এইফালৰ পৰা গৈ আছে, আৰু এনেকুৱা তল গৈ এনেকুৱা তলত গৈ আছে পানীখিনি, গোটেইখিনি ইয়াৰ পৰাই গৈ আছে। ধাৰণটো যি ৱাটাৰফল তাতে গৈ আছে, চাই থাকক একেলগে। হাই গাইজ, দেখিছে মোৰ ফ্ৰেণ্ডছ কি মাংস ধুই আছে, গাহৰি মাংস আনিছোঁ, আৰু তেনেকৈ ধুই আছে, আৰু এতিয়া বনাব মাংস। আৰু মোৰ ফ্ৰেণ্ডছ গোটেইখিনি আছে, আৰু এইটো ৱাটাৰফল দেখিছে, এইটো ৱাটাৰফল হয়। আৰু মই দেখাইছোঁ গোটেইখিনি ইয়াত পাথৰে আছে, আৰু এইটো দেখিছে মোৰ ফ্ৰেণ্ডছকেইটা বহি আছে, এইটো বহুত ডাঙৰ পাথৰ, এইটো এটা ঘৰৰ সমান আছে, চাই থাকক। আৰু মোৰ বেক চাইডে চাইছে কিমান ডাঙৰ পাথৰ, আৰু গোটেইটো এইটো ঘৰৰ নিচিনা আছে পাথৰ, আৰু গোটেই পাথৰে হয় দেখিছে আপোনালোকে। আৰু ইয়াত গোটেইখিনি পাথৰে আছে, আৰু গুফা নিচিনা জেগাত হয়। আৰু
চাওক গাইছ গোটেই পাথৰ গোটেই ৰাউণ্ডে পাথৰ আছে ইয়াতে মানে অকল পাথৰ বেছি আছে আৰু যোনখিনি ওপৰৰ পৰা যি ৱাটাৰফল যি পানী গিৰে তাত গৈ আমি আৰু মই ভিডিঅ' বনাম ভিডিঅ'টো দেখাম তাত গৈ কিনে গুফাৰ মাজতে গৈ আছোঁ আৰু একদম তলত পাৰ হ'বলগীয়া হৈছে দেখিছে গাইছ আৰু গৈ আছোঁ বাহিৰ ওলাই গ'লোঁ আৰু মোৰ ফ্ৰেণ্ডছকেইটা ক'ৰ পৰা ওলাই আপোনালোকক দেখাই আছোঁ গাইছ কি পাথৰৰ মাজৰ পৰা ওলাই আহিব তেওঁলোকে তো চাই থাকক একেলগে ভিডিঅ'টো আহিছে গাইছ দেখিছে কেনেকুৱা বহুত কষ্টৰ মাজতে তেওঁলোকে আহি আছে আৰু বাহিৰ ওলাব পৰা নাই তেওঁলোকে তো চাইছে গাইছ তাৰ এজন পিছত এজন আছে আৰু আহি আছে তেওঁ চাইছে গাইছ তো চাই থাকক মোৰ দেখা দেখিছে যি বৰষুণ গিৰা নিচিনা যি পানী গিৰি আছে ওপৰৰ পৰা দেখিছে পাহাৰৰ পৰা যি যেনেকৈ বৰষুণ গিৰে তেনেকৈ গিৰে তো আপোনালোকে আহক আৰু এনজয় কৰক তো চাই যাওক এই জেগাটো চকুৰ অংশ ৱাটাৰফল হয় আৰু ইয়াত চাই আপোনালোকে এনজয় কৰি যাওক এই দেখিছে গাইছ এইটো কেনেকুৱা দেখিছে পাহাৰৰ ওপৰৰ জেগা পানী গিৰে এইটো ৱাটাৰফল চাইছে গাইছ আৰু আপোনালোকক দেখাই আছোঁ আগত আৰু এইফালে দেখিছে গাইছ এই জেগাটো কেনেকুৱা দেখিছে গাইছ ইমান ধুনীয়া যি গুফা নিচিনা আছে জেগাটো আপোনালোকে দেখি আছে গাইছ আৰু গোটেইখিনি গুফা নিচিনা জেগাটো আছে আৰু গোটেইখিনি পাথৰে আছে পাথৰ দেখিছোঁ পূৰা পাহাৰৰ ওপৰলৈ পাথৰ আছে আৰু মোৰ ফ্ৰেণ্ডছ একজন ওপৰতে বহি আছে তেওঁ কি কৰি আছে নাজানে কিবা চিন্তা কৰি আছে নিচিনা লাগি আছে তেওঁ কিবা ওপৰত বহি কিনে কিবা চিন্তা কৰি আছে আৰু দেখিছে গাইছ গোটেইখিনি এইটো দেখিছে গাইছ কিমান ডাঙৰ পাথৰ এইটো এটা ঘৰ সমান হ'ব ঘৰটো সৰু হ'ব ঘৰটো ডাঙৰ হ'ব আৰু চাই লওক সেইখনলৈকে ভিডিঅ' de la gran oscuridad.